Hello everyone, নমস্কাৰ মোৰ নাম দেবশ্ৰী আৰু আপোনালোক সকলোকে স্বাগতম জনাইছো সিম্পলিফাই ইয়োৰ লাইফৰ আন এটি ভিডিঅ'লে য'ত আমি কথা পাতো ফেশ্বন বিউটি লাইফষ্টাইল প্লেনিং অৰ্গেনাইজিং DIY হোম ডেকৰ আৰু বহুত কিবা কিবি যদি তেনে ধৰণৰ ভিডিঅ' চাই আপোনাৰ ভাল লাগে তেনেহলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মোৰ আহিবলগীয়া ভিডিঅ' নটিফিকেশন আপোনাৰ তাত আহি থাকে তো আজি মই আপোনালোকৰ লগত মোৰ প্লেনাৰ সেটআপ ভিডিঅ' শ্বেয়াৰ কৰিব গৈ আছো ইয়াৰ আগৰ ভিডিঅ'ত মই মোৰ প্লেনাৰৰ ফ্লিপ থ্ৰু ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলো মই মোৰ কাৰণে এইখন প্লেনাৰ চুজ কৰিছিলো আৰু ইয়াৰ লগত বাই ওৱান গেট ওৱান আছিল যাৰ কাৰণে মই এইখন প্লেনাৰ ফ্ৰী পাইছিলো ইয়াৰ গোটেই ডিটেইলছ ভিডিঅ' মই ইয়াৰ আগৰ ভিডিঅ'টোত শ্বেয়াৰ কৰিছো আপোনালোকে চাব বিচাৰিলে মই লিংক ডেসক্ৰিপচন বক্সত দি দিম আপোনালোকে লিংকত গৈ ক্লিক কৰক আৰু আগৰ ভিডিঅ'টো চাওক যদি প্লেনাৰখন ভাল লাগে আপোনালোকে গৈ কিনিব পাৰে আৰু প্লেনাৰৰ বিষয়ে বহুতখিনি কথা মই তাত শ্বেয়াৰ কৰিছো গতিকে আগৰ ভিডিঅ'টো চাই লওক তাৰ পিছত আপোনালোকে এইটো ভিডিঅ' চোৱা ষ্টাৰ্ট কৰক গতিকে এই দুখন প্লেনাৰ মই চুজ কৰিছিলো আৰু যেহেতু মই ষ্টাৰ্টিংৰ পৰা আপোনালোকৰ লগত শ্বেয়াৰ কৰিছো যে মোৰ চেনেলত আপোনালোকে প্লেনিং অৰ্গেনাইজিং হেব্ৰৰ বিষয়ে ভিডিঅ' পাব কিন্তু এতিয়ালৈকে যেহেতু প্লেনাৰ সেটআপ ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাই এইটো এটা প্লেনাৰ সেটআপ সিৰিজ ভিডিঅ' মই আপোনালোকৰ কাৰণে লৈ আহিছো যাৰ হৈছে আজি সেকেন্ড ডে তো বলক আমি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰো ওকে সো এখন এনেকৈ ওপেন কৰাৰ লগে লগে দুটা ব্লেংক পেজ আছে য'ত মই মোৰ নিজে কাষ্টমাইজ কৰি এখন ফটো পেষ্ট কৰিছো ইয়াতে লিখা আছে চাওক ডোন্ট ষ্টপ ড্ৰিমিং and you become what you believe so এই দুটা কোড মোৰ বহুত বেছি মোটিভেশনাল লাগিছে সেইকাৰণে মই ফাৰ্স্ট পেজতে এটা পেষ্ট কৰিছিলো এখন ফটো দেন সেকেন্ড পেজটো আছিলে মোৰ নাম লিখিছিলো আৰু ইয়াত এখন বহুত ধুনীয়া এজনী ছোৱালীৰ ফটো মই লগাইছিলো ইয়াত মই একচুয়ালি অলপ কাম পেন্ডিং আছে সো এটো মই নোট কৰি ৰাখিছো ইয়াৰ পিছৰ যিটো পেজ আছিলে হেটো হৈছে ভিজন বোৰ্ড এইটো হৈছে মোৰ সবতছে ফেভাৰিট পাৰ্ট যিটো বনোৱা টাইমত মই বহুত এনজয় কৰিছিলো আৰু আজি মই এই সেটআপটো বনাবৰ টাইমত যিখিনি ষ্টেপ ফলো কৰিছিলো সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম সো আজি মই আপোনালোকৰ লগত মেইনলি শ্বেয়াৰ কৰিব গৈ আছো মোৰ ভিজন বোৰ্ড সেটআপ ভিডিঅ' যিখন সেটআপ কৰিবৰ কাৰণে মই বহুত বেছি এক্সাইটেড আছিলো আৰু মই ভাবো নতুন বছৰটো আৰম্ভ কৰাৰ এইটো এটা বহুত মানে ইম্পৰ্টেন্ট ষ্টেপ হয় মই যেনেকৈ ভাবি ৰাখিছিলো মোৰ ভিজন বোৰ্ডখন এনেকৈ বনাম তাত ৰিয়েলিটিত চাবলৈ মই বহুত বেছি এক্সাইটেড আছিলো বহুত দিনৰ পৰা বেলেগ বেলেগ থিম বেলেগ বেলেগ ফটো ডাউনলোড কৰি মই ট্ৰাই কৰি আছিলো আৰু তাক ৰিয়েলত ভিজুৱেল যিটো আমাৰ ইমেজ তাক ৰিয়েলত মানে উলিয়াই আনিব মই বহুত বেছি এক্সাইটেড আছিলো আৰু মই ভাবো যদি আপুনিও কমপ্লিট বিগিনাৰ হয় প্লেনাৰ সেটআপৰ কাৰণে তেনেহলে এইটো ভিডিঅ' আপোনালোকক বহুতখিনি হেল্প কৰিব মই এখন বনোৱাৰ টাইমত যিখিনি ষ্টেপ ফলো কৰিছিলো গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যাতে আপোনালোকে নিজৰ ভিজন বোৰ্ডখন কমপ্লিট কৰি ধুনীয়াকৈ বনোৱাত সাকসেস হ'ব পাৰে এইটো ভিডিঅ' চাই আপোনালোকে প্ৰত্যেকটো ষ্টেপ যদি ফলো কৰে দেন আই ফিল এখন যিখন ভিজন বোৰ্ড আপোনালোকৰ এই বছৰটোৰ কাৰণে বহুত ধুনীয়াকৈ ক্ৰিয়েট হৈ ওলাব কিন্তু সেই সকলোবোৰ ষ্টাৰ্ট কৰাৰ আগত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব গৈ আছো ভিজন বোৰ্ড কি হয় ইয়াৰ প্ৰয়োজনীয়তা কি আৰু ইয়াক কেনেদৰে আপোনালোকে ধুনীয়াকৈ সেটআপ কৰিব পাৰিব ষ্টেপ বাই ষ্টেপ মই আপোনালোকক সকলোখিনি কথা কম সো এভৰি ইয়াৰ আমি ফিজিক্যালি নহলেও মেন্টালি এখন ভিজন বোৰ্ড আমি ক্ৰিয়েট কৰো নতুন বছৰ অহাৰ লগে লগে বহুত প্ল্যান কৰো নিজক ইমপ্ৰুভ কৰাৰ চেষ্টা কৰো কিন্তু সময়ৰ খুঁটত আমি সকলোবোৰ পাহৰি যাওঁ বা ব্যস্ততাৰ অজুহাতত আমি এভয়েড কৰো প্ৰত্যেকটো দিন আমি আগৰ বছৰৰ দৰেই পাৰ কৰি অহা বছৰৰ দৰেই দিন ৰাতি পাৰ কৰো আৰু বছৰৰ শেষত আমি ৰিয়েলাইজ কৰো যে এইটো বছৰো আমি একো নকৰাকৈ শেষ কৰি দিলো সো ভিজন বোৰ্ড হৈছে আমাৰ ভিজুৱেল ৰিপ্ৰেজেন্টেশন য'ত আমাৰ গোল ড্ৰিম আমি কি হ'ব বিচাৰো ফিউচাৰত আমি কি এচিভ কৰিব বিচাৰো আমি ফিউচাৰত নিজকে ক'ত চাব বিচাৰো আমাৰ ড্ৰিম লাইফ কি হয় সেই সকলোবোৰৰ ৰিপ্ৰেজেন্টেশনেই হৈছে ভিজন বোৰ্ডত আমি ফটো কোটছ বা যিকোনো বস্তু যি আমাক ইনস্পায়াৰ কৰে সেইখিনি আমি ৰাখিব পাৰো সো ভিজন বোৰ্ডখন এট্ৰেক্টিভ কৰাৰ উপৰিও ইয়াক ডেইলি উইকলি চোৱাটো আমাৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট সো ডেট আমি সদায় নিজকে ইনস্পায়াৰ্ড ৰাখিব পাৰো আৰু আমাৰ ব্ৰেইন বা মাইণ্ডক এটা ৰিমাইণ্ডাৰ দি থাকিব পাৰো যিয়ে আমাৰ সেই ভিজন বোৰ্ড বা আমাৰ সপোনবোৰ পুৰা কৰাত এটা ক্লিক কৰিব আৰু তাৰ কাৰণে আমি একশন ল'ব পাৰিম বা যেতিয়া আমাৰ ভিজন বোৰ্ডখন আমাৰ চকুৰ আগত থাকিব হয় আমি এইটো বিচাৰো আমি সেইটো বিচাৰো বুলি তাৰ সেই বস্তুখিনি সদায় আমাৰ মাইণ্ডত থাকিব আৰু তাৰ কাৰণে আমি ষ্টেপ ল'ব পাৰিম কিন্তু ভিজন বোৰ্ডখন বনাই পেলাই যদি আমি তাক নাচাওঁৱেই তেনেহ'লে তাৰ কোনো লাভ নাথাকিব কাৰণ
ভিজন বৰ্ডখন কোনো মেজিক নহয়, ইয়াত নিজৰ কষ্ট, নিজৰ হাৰ্ডৱৰ্ক, এফৰ্ট সকলোবোৰ থাকিব লাগিব, তাৰপিছতহে আপোনাৰ ভিজন বৰ্ডে এটা ছাকচেছ দেখা পাব। গতিকে আপোনালোকে নিজৰ ভিজন বৰ্ডখন বনোৱাৰ উপৰি ইয়াক কেনেকৈ ৰিভিজিট কৰিব, ইয়াক কেনেকৈ চাব, তাৰো কিছুমান টিপছ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তাৰ কাৰণে আপোনালোকে মোৰ ভিডিঅ'টো কমপ্লিট চাই থাকিব লাগিব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, যাতে সকলোবোৰ কথা আপোনালোকে ভালদৰে বুজিব পাৰে। তেনেহ'লে ব'লক আৰু বেছি পলম নকৰি মই মোৰ ভিজন বৰ্ডৰ ষ্টেপ বাই ষ্টেপ প্ৰচেছ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ফৰ দি ইয়াৰ 2023। চ' ভিজন বৰ্ডৰ ফাৰ্ষ্ট ষ্টেপটো হৈছে মিডিয়াম, মানে ক'ত আপুনি নিজৰ ভিজন বৰ্ডখন বনাব। এইটো কমপ্লিট পাৰ্চনেল প্ৰিফাৰেঞ্চ এণ্ড চইচ হয়, কিন্তু আপোনালোকৰ আইডিয়াৰ কাৰণে মই 2-3টামান অপশ্যন আপোনালোকক শ্বেয়াৰ কৰিম। আপোনালোকে তাৰ ভিতৰত যোনটোৱে আপোনালোকৰ কাৰণে কনভিনিয়েণ্ট হয় সেইটো আপোনালোকে ইউজ কৰিব পাৰে। চ' আপোনালোকে গ্ৰিড বৰ্ড, ফটো ফ্ৰেম বা ৱাল হেংগিং তেনেকুৱা ধৰণতো আপোনালোকে ভিজন বৰ্ড ক্ৰিয়েট কৰিব পাৰে, যিটো আপোনালোকে নিজৰ ষ্টাডি এৰিয়া বা ৱৰ্ক এৰিয়া, ৱৰ্ক প্লেচ সেইবোৰ জেগাত ৰাখিব পাৰে, বা যিটো জেগা আপুনি সদায় চকুৰ আগত থাকে, সদায় সেই জেগাটোৱেদি আপুনি অহা যোৱা কৰে, অলপ টাইমৰ কাৰণে হ'লেও সেই জেগাটো আপোনাৰ চকুৰ আগত আহে, সেই তেনেকুৱা জেগাত আপোনালোকে ভিজন বৰ্ডখন ৰাখিব পাৰে। তাৰোপৰি আপোনালোকে নিজৰ প্লেনাৰ বা বুলেট জাৰ্নেলতো ভিজন বৰ্ড ক্ৰিয়েট কৰিব পাৰে। যদি আপোনালোকে ভিজন বৰ্ডখন পাৰ্চনেলি ৰাখিব বিচাৰে, কাৰো লগত কোনোবা বেলেগে দেখাটো যদি ভাল নাপায় বা বেলেগৰ লগত শ্বেয়াৰ কৰিব নিবিচাৰে, তেনেহ'লে আপোনালোকে বুলেট জাৰ্নেল বা প্লেনাৰ ইউজ কৰিব পাৰে। মই পাৰ্চনেলি প্লেনাৰ ইউজ কৰিছোঁ, কাৰণ বহুত দিনৰ পৰা মই মানে ডিজিটেল ফৰ্মত কৰি আছিলোঁ, কিন্তু এতিয়া মই বিচাৰিছোঁ ফিজিকেলি মোৰ সন্মুখত থাকক, কিন্তু সেইবুলি মই ৱালত বা তেনেকুৱা গ্ৰিড বৰ্ড বা ফটো ফ্ৰেম বনাবৰ কাৰণে মই কমফৰ্টেবল নহয়, সেইকাৰণে মই মোৰ প্লেনাৰতে মোৰ ভিজন বৰ্ডখন বনোৱাটো ডিচাইড কৰিলোঁ। ভিজন বৰ্ডৰ ছেকেণ্ড ষ্টেপটো হৈছে ক্লেৰিটি এবাউট ইয়ৰ ভিজন বৰ্ড। চ' ভিজন বৰ্ডখন বনোৱাৰ আগত আপুনি কমপ্লিট ক্লিয়াৰ হ'ব লাগিব। আপোনাৰ গ'ল, আপোনাৰ প্লেন, আপোনাৰ ড্ৰিমছ, এই সকলোবোৰ আপোনাৰ মাইণ্ডত ক্লিয়াৰ থাকিব লাগিব। এইটো কোনো এদিন দুদিনৰ প্ৰচেছ নহয়, আপুনি সময় লওক, এসপ্তাহ, 10 দিন, 15 দিন, যিমান দিন আপোনাক সময় লাগে সময় লওক, সময় লৈ পেলাই আপুনি ভিজন বৰ্ডখন বনাওক, কাৰণ ই আপোনাৰ গোটেই বছৰটো আপুনি সেই বস্তুখিনিৰ ওপৰত কাম কৰিব লাগিব, কি বস্তু আপুনি এচিভ কৰিব বিচাৰে। যদি আপুনি ফাৰ্ষ্ট টাইমৰ কাৰণে ভিজন বৰ্ড বনাই আছে, দেন সৰু সৰু গ'ল লওক যিবোৰ এচিভেবল হয়, আৰু কাৰোৰ পৰা ভিজন বৰ্ডখন কপি নকৰিব। আপুনি আইডিয়া ল'ব পাৰে, কিন্তু বেলেগৰ ভিজন বৰ্ড নিজৰ কাৰণে কপি নকৰিব, কাৰণ বেলেগৰ ড্ৰিমছ বেলেগ, বেলেগৰ গ'ল বেলেগ, আপোনাৰ গ'ল বেলেগ। গতিকে কমপ্লিট নিজৰ যিখিনি ড্ৰিমছ হয় সেইখিনি আপোনালোকে ভিজন বৰ্ডত ৰাখক। যদি আপোনালোক এতিয়াও কনফিউজ হৈছে, তেনেহ'লে মই আপোনালোকক এটা সৰু এক্সাৰচাইজ শ্বেয়াৰ কৰিম, যিটো ফ'ল' কৰি আপোনালোকে নিজৰ ভিজন বৰ্ডখন ক্ৰিয়েট কৰিব পাৰিব। আপোনালোকে নিজৰ লাইফৰ কেইটামান পাৰ্ট চিলেক্ট কৰক য'ত আপোনালোকে গ্ৰ' কৰিব বিচাৰে। ফৰ এক্সাম্পল ফাইনেন্স, কেৰিয়াৰ, ষ্টাডি, হেল্থ এণ্ড ফিটনেছ এক্সেট্ৰা। অলপ টাইম লওক, লৈ পেলাই এখন নোটবুক লওক, তাত আপোনালোকে যিকেইটা ছেকশ্যন আপোনালোকে গ্ৰ' কৰিব বিচাৰে সেইকেইটা লিখক, আৰু তাৰ ভিতৰত আপোনালোকে কি কি এৰিয়া ইম্প্ৰুভ কৰিব বিচাৰে সেইখিনি ডিটেইলছত লিখক। মই মোৰ নেক্সট ভিডিঅ'ত তাৰ বিষয়ে অলপ বেছি ডিটেইলছত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, গতিকে তাৰ কাৰণে আপোনালোকে অলপ টাইম ৰ'ব লাগিব। কিন্তু আজি মই আপোনালোকৰ লগত মোৰ ভিজন বৰ্ডখন যিহেতু শ্বেয়াৰ কৰিম, তাৰ 2-এটা ষ্টেপ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। নেক্সট ভিডিঅ'ত মই আপোনালোকৰ লগত গ'ল ছেটআপ শ্বেয়াৰ কৰিম। সেইটো ভিডিঅ' চোৱাৰ পিছত আপোনালোকে আৰু ভালদৰে আইডিয়া পাব নিজৰ ভিজন বৰ্ডখন ক্ৰিয়েট কৰিবৰ কাৰণে। ময়ো ফাৰ্ষ্টতে এখন ৰাফ কপি লৈছিলোঁ, য'ত মই সকলোবোৰ লিখি লৈছিলোঁ, আৰু যেতিয়া মোৰ হাতত প্লেনাৰখন আহি পাইছিল, তেতিয়ালৈকে মই কমপ্লিট ক্লিয়াৰ আছিলোঁ যে মই ইয়াত কি কি ৰাখিব বিচাৰোঁ, কেনেধৰণে বনাব বিচাৰোঁ। আমি যদি গুগল বা পিণ্টাৰেষ্টত চাৰ্চ কৰোঁ, তেনেহ'লে বহুত আইডিয়াজ পাম, বহুত বেলেগৰ ভিজন বৰ্ড দেখিবলৈ পাম, বাট যদি আপোনালোকে সেইটো কপি কৰে, দেন ইট উইল নট ৱৰ্ক। নিজৰ ভিজন বৰ্ড নিজে বনাওক। এবাৰ আপোনালোকে নিজৰ ভিজন এণ্ড গ'ল জানি লোৱাৰ পাছত আপোনালোকে ভিজন বৰ্ডখন ক্ৰিয়েট কৰিবৰ কাৰণে আগবাঢ়িব পাৰিব। আৰু এতিয়া আপোনালোকৰ থাৰ্ড ষ্টেপ হ'ব ফাইণ্ডিং ইনস্পাইৰেশ্যন। চ' ইনস্পাইৰেশ্যন যিকোনো হ'ব পাৰে, ফটো, কোটছ, এফাৰ্মেশ্যন, যিকোনো ফৰ্মত আপোনালোকে ইনস্পাইৰেশ্যন ৰাখিব পাৰে, যি দেখি আপোনালোক ইনস্পায়াৰ্ড হ'ব। আৰু এনেধৰণৰ ফটো বা কোটছ আপোনালোকে মেগাজিন, অল্ড বুকছ, পেপাৰ সেইবিলাকতো পাই যাব, আৰু সদায় আমাৰ কাৰণে এভেইলেবল গুগল আছে, গুগলত চাৰ্চ কৰিলেও পাব, পিণ্টাৰেষ্ট আছে, পিণ্টাৰেষ্টতো পাব। মই পিণ্টাৰেষ্টৰ পৰা লৈছিলোঁ, গুগলৰ পৰা লৈছিলোঁ, আৰু কেনভা, সেই 3টা ফৰ্মৰ পৰা মই লৈছিলোঁ, য'ত যিটো মোৰ ভাল লাগিছিল তেনেধৰণেই মই চিলেক্ট কৰি ফটোখিনি
ফটোখিনি ডাউনলোড কৰিছিলোঁ আৰু মোৰ ভিজন বৰ্ডৰ কাৰণে মই কোনো ধৰণৰ কালাৰ থিম ৰাখা নাছিলোঁ বিকজ আই ন' এস্থেটিক হ'লে বহুত এট্ৰেক্টিভ হয় ভাল লাগে কিন্তু যিটোৱে মোক মটিভেট কৰিছিল মই সেইখনেই ডাউনলোড কৰিছিলোঁ আৰু সেইখনেই মই মোৰ ভিজন বৰ্ডত ৰাখিব বিচাৰিছিলোঁ যদি আপোনালোকে কোনো ধৰণৰ কালাৰ থিম ফ'ল' কৰিব বিচাৰে তেনেহ'লে আপোনালোকে সেই ধৰণে ফটো চাৰ্চ কৰিলে আপোনালোকে পাই যাব চ' সকলোবোৰ ফটো ডাউনলোড হোৱাৰ পিছত মই কেনভা এপৰ জৰিয়তে গোটেইখিনি এটা PDF ফৰ্মত বনাই লৈছিলোঁ এটা ছেটিং কৰি লৈছিলোঁ গোটেইখিনি ফটো ইনক্লুড কৰি আৰু সেইখিনি মই ষ্টিকাৰ পেপাৰত প্ৰিণ্ট আউট কৰিছিলোঁ আপোনালোকে যদি ষ্টিকাৰ পেপাৰ নাই আপোনালোকে নৰ্মেল A4 সাইজ পেপাৰটো প্ৰিণ্ট আউট কৰিব পাৰে ষ্টিকাৰ পেপাৰত ইনভেষ্ট কৰাৰ কোনো প্ৰয়োজন নাই মই যিহেতু বিচাৰিছিলোঁ ভালকৈ হওক বা ষ্টিকাৰ পেপাৰটোৱে মই ইউজ কৰিব বিচাৰিছিলোঁ সেইকাৰণে মই ষ্টিকাৰ পেপাৰ লৈছিলোঁ ষ্টিকাৰ পেপাৰ অনলাইন অৰ্ডাৰ কৰিছিলোঁ লোকেলিও এভেইলেবল হৈ যায় পাৰ পেজ 10 টকা 20 টকা তেনেকুৱাত পাই যায় মেবি আপোনালোকে বিচাৰিলে পাব কিন্তু মই অনলাইন অৰ্ডাৰ কৰিছিলোঁ আৰু যদি আপোনালোকে ষ্টিকাৰ পেপাৰ ল'ব নিবিচাৰে তেনেহ'লে নৰ্মেল A4 সাইজ পেপাৰত আপোনালোকে প্ৰিণ্ট আউট কৰক তাত গ্লু লগাই আপোনালোকে ধুনীয়াকৈ পেষ্ট কৰিব পাৰিব আৰু সেই সকলোবোৰ ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি হোৱাৰ পাছত ষ্টাৰ্ট হয় মষ্ট ফান পাৰ্ট যিটো হৈছে পেষ্টিং এণ্ড ডেকৰেটিং মই এনেধৰণে প্ৰিণ্ট আউট কৰি লৈছিলোঁ এয়া আপোনালোকে দেখা পাইছে A4 পেজত মই প্ৰিণ্ট আউট কৰি আনিছিলোঁ বহুত দিন লাগিছিলে মোৰ ভিজন বৰ্ডৰ কি ল'ম কি নল'ম গোটেইখিনি ডিচাইড কৰোঁতে মোক বহুতখিনি যথেষ্টখিনি টাইম লাগিছিলে এনেকুৱা নহয় যে মই জানুৱাৰী মাহতে ভিজন বৰ্ডখন বনাই লৈছিলোঁ জানুৱাৰী মাহত যিহেতু মই প্লেনাৰ ইউজ কৰাৰ কাৰণে প্লেন কৰিছিলোঁ গতিকে মোৰ হাতত জানুৱাৰী মাহত আহি পাইছিলহে তো মই এইবিলাক প্ৰিণ্ট আউট কৰি অনালৈকে জানুৱাৰী লাষ্ট বা ফেব্ৰুৱাৰী মান্থ মানেই হৈ গৈছিলে চ' মই প্ৰিণ্ট আউট কৰি অনাৰ পাছত এনেদৰে গোটেইবোৰ কাটিলোঁ সৰুকৈ তাৰপিছত নেক্সট ষ্টেপ হ'ল মই এইখিনি পেষ্ট কৰা মই বিভিন্ন ধৰণে এৰেঞ্জ কৰি চালোঁ কেনেকৈ ভাল লাগে আৰু যিটো মোৰ ভাল লাগিলে যে এইটো ইয়াত দিলে ভাল লাগিব এইটো ইয়াত দিলে ভাল লাগিব তেনেধৰণে কৰাৰ পাছত মই মোৰ ভিজন বৰ্ডখন ৰেডি হ'ল ফাইনেলি মোৰ ভিজন বৰ্ডখন ৰেডি মই বহুত এক্সাইটেড আছিলোঁ এইখন চাবৰ কাৰণে এণ্ড মই বহুত হেপী যিটো ছেটআপ মই কৰিছোঁ ইয়াত যিখিনি দেখা পাইছে ইয়াক লৈ মই যথেষ্ট হেপী বিকজ মোৰ এইটো ফাৰ্ষ্ট ভিজন বৰ্ড চ' যেনেকৈ হৈছে যি হৈছে মই কোৱাইট হেপী ইয়াক লৈ মোৰ কোনো ধৰণৰ কমপ্লেইন নাই কাৰণ ফাৰ্ষ্ট টাইম মই এনেকুৱা ধৰণৰ বস্তু ক্ৰিয়েট কৰি আছোঁ গতিকে মই বহুত হেপী চ' এতিয়া মই আপোনালোকক মোৰ গোটেই ভিজন বৰ্ডখনৰ এটা ৱাক থ্ৰু দিম মই কি ভাবি কি বস্তু ৰাখিছোঁ ক'ত কি কেনেধৰণে এৰেঞ্জ কৰিছোঁ সেই সকলোবোৰ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চ' ইয়াত লিখিছোঁ মাই ড্ৰিম বৰ্ড এইটো কোনো ধৰণৰ প্ৰিণ্ট আউট নহয় মই নিজে লিখিছোঁ দেন মই ইয়াতে দেখিছে আপোনালোকে এজনী ছোৱালী কেমেৰা লৈ ৰখি আছে ইয়াতে আপোনালোকে দেখিছে এজনী ছোৱালী কেমেৰা লৈ ৰখি আছে যিহেতু মই ছ'চিয়েল মিডিয়াত এইবাৰ মানে যথেষ্টখিনি টাইম দিম বুলি ভাবিছোঁ সেইবাবে মই ভাবিলোঁ এইখন ফটোৱে মোক সদায় ইনস্পায়াৰ কৰিব এজনী ধুনীয়া ছোৱালী কেমেৰা লৈ ৰখি আছে সেইখন চালে হয়তো মোৰ ভাল লাগিব নেক্সট মই এটা কেমেৰা ইয়াত দেখিছে কেমেৰা ফটো ৰাখিছোঁ যাতে আই ডোণ্ট ন' মই ল'ব পাৰিম বা নোৱাৰিম কিন্তু মই বিচাৰোঁ এটা মোৰ হাতত কেমেৰা হওক বা ল'ব বিচাৰোঁ সেইকাৰণে মই এইটো ইয়াত ৰাখিছোঁ দেন এটা কোটছ আছে ছাকচেছ ইজ নট এ ডেষ্টিনেশ্যন বাট এ জাৰ্ণি টু দ্য ফিউচাৰ চ' এইটো মোৰ এটা মটিভেশ্যন কোটছ মই ৰাখিছোঁ দেন আছে বি ইয়ৰ চেল্ফ এভৰি ওৱান এলছ ইজ অলৰেডি টেকেন তেনেধৰণৰ কিছুমান কোটছ মই ইয়াত ৰাখিছোঁ ওৱান ষ্টেপ এট এ টাইম ইউ উইল গেট দেয়াৰ দেন সেয়া বহুত ধৰণৰ কোটছ মই ৰাখিছোঁ দেন মই এইটো বছৰ নিজৰ হেল্থৰ ওপৰত ফ'কাছ কৰিব বিচাৰোঁ সেইটো কাৰণে মই ইয়াত এখন ৱৰ্কআউটৰ ফটো ৰাখিছোঁ আপোনালোকে যদি ভাবিছে যে আমি কেনেকৈ ফটো চুজ কৰিম কিমান ফটো ৰাখিম কি কৰিম দেন আপোনালোকে যিকেইটা গ'ল ৰাখিছে সেই প্ৰত্যেকটো গ'লৰ কাৰণে আপোনালোকে 2খন বা 3খন ফটো ৰাখিব পাৰে ময়ো তেনেকৈ প্ৰত্যেক গ'লৰ কাৰণে 2খন বা 3খনকৈ ফটো ৰাখিছোঁ চ' আপোনালোকেও তেনেধৰণে ৰাখিব পাৰে ইয়াতে আপোনালোকে যদি মই যেনেকৈ মই কৈছোঁ প্ৰত্যেকটো গ'লৰ কাৰণে 2খন বা 3খন ফটো ৰাখিছোঁ ইয়াত দেখা পাইছে ৱৰ্কআউটৰ এইখন 2খন ফটো দেন এটা কোটছ আছে এইটো বেনিফিটছ অফ এক্সাৰচাইজ চ' এইকেইটা হৈ গ'ল মোৰ হেল্থৰ কাৰণে দেন আছে ছেল্ফ কেয়াৰ
self love is important always কেতিয়াও নিজক ভাল পাবলে পাহৰি নাযাব কেতিয়াও নিজক কেয়াৰ কৰিবলৈ পাহৰি নাযাব সবতছে বেছি প্ৰায়োৰিটি নিজক দিব বাকি সকলোবোৰ সেকেন্ডাৰী কিন্তু নিজক হ্যাপি ৰাখাটো নিজক ভাল পোৱাটো সবতছে বেছি ইম্পৰ্টেন্ট সো সেলফ কেয়াৰ সেলফ লাভ অলৱেজ ইম্পৰ্টেন্ট সেইকাৰণে মই ৰাখিছো সেলফ লাভ ফাৰ্ষ্ট love yourself first then মই এইটো ইয়াৰত মই ট্ৰেভেল কৰিব বিচাৰো বহুত দিনৰ পৰা ভাবি আছো ট্ৰেভেল কৰিম কিন্তু হোৱা নাই বাট এইটো ইয়াৰত মই লাইক ডিসেম্বৰ মান্থত হলেও মই ট্ৰেভেল কৰিব বিচাৰো আৰু সেইকাৰণে মই জাৰ্নিৰ এখন ফটো ৰাখিছো এইফালে দেখা পাইছে এখন ফ্লাইটৰ ফটো আছে সো সেইকাৰণে মই দুখন ৰাখিছো দেন ফাইনেন্স অলৱেজ ইম্পৰ্টেণ্ট সেইকাৰণে এটা ফটো ৰাখিছো পইচাৰ এইফালে মানি প্লেণ্ট সেইবোৰ ৰাখিছো আৰু দ্যাট জাৰ্নি হেজ বিগেন ইয়াৰ এখন ফটো ৰাখিছো এখন দিছো ইয়াত আৰু হেপী ৱৰ্কিং যাতে মই কাম কৰিবলৈ সদায় মটিভেট হওঁ তাৰ কাৰণে ৰাখিছো হেপী ৱৰ্কিং দেন মই একচুৱেলি মোৰ ঘৰৰ কিছুমান যেহেতু মই আপোনালোকক কৈছো হোম ডেকৰ ভিডিঅ' মোৰ তাত পাব সো মই মোৰ ঘৰৰ গোটেই ঘৰটো ডেকৰেট কৰাটো মোৰ কাৰণে পচিবল নহয় গোটেই ঘৰটো ৰিনোভেশ্যন কৰাটো মোৰ কাৰণে পচিবল নহয় যেহেতু আমি ৰেণ্টত থাকো সো মই এটা এৰিয়া ইম্প্ৰুভ কৰিব বিচাৰো লাইক মোৰ লণ্ড্ৰি স্পেচ মোৰ টিভি স্পেচ মোৰ ৱৰ্কিং স্পেচ মোৰ ষ্টাডি টেবল সেইখিনি জেগা মই ইম্প্ৰুভ কৰিব বিচাৰো সো তাৰ কাৰণে মই ইয়াত এখন হৈ গ'ল মোৰ ড্ৰেছিং এৰিয়া বা মোৰ ষ্টাডি এৰিয়া এনেধৰণে মই বিচাৰো দেন এইটো হৈছে মোৰ টিভি ইউনিট টিভিৰ যিটো প্লেচ সেইটো মই এনেদৰে ইম্প্ৰুভ কৰিব বিচাৰো দেন লণ্ড্ৰি সো সেই প্ৰত্যেকটা এৰিয়াৰ এটা ফটো মই ৰাখিছো আৰু বহুতখিনি মই মটিভেশ্যনেল কোটছ ৰাখিছো সো এখনে হৈছে মোৰ ভিজন বোৰ্ড আপোনালোকৰ লগত শ্বেয়াৰ কৰিলো আৰু হেল্থৰ কাৰণে এটা পানী বটল অলৱেজ হাইড্ৰেট সো যাতে মই এখন চাই পেলাই মই ভাবো মোৰ পানী খাব লগা আছে তাৰ কাৰণে মই সেইটো ৰাখিছো সো গাইজ মই আপোনালোকক যি কৈছিলো যে মোৰ ভিজন বোৰ্ড সেটআপ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম গতিকে হে আছিলে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলো আশা কৰো আপোনালোকে অলপ হলেও আইডিয়াজ পালে আৰু আপোনালোকৰ বহুতখিনি হেল্প হ'ব এইটো ভিডিঅ'ৰ পৰা যদি কিবা বুজি পোৱা নাই যদি কিবা ডাউট আছে তেনেহলে মোক কমেন্ট কৰি সুধিব পাৰে বা কোনটো পাৰ্ট আপোনালোকৰ ভাল লাগিল সেইটোও জনাব পাৰে আৰু আপোনালোকে নিজৰ ভিজন বোৰ্ডখন কেতিয়া বনাবলৈ গৈ আছে সেইটোও জনাব সো আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ কাৰণে অলপমানো হেল্পফুল হ'ল তেনেহলে প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি আপোনালোকৰ অলপ হ'লেও হেল্প হৈছে আপোনালোকৰ ভাল লাগিছে তেনেহলে আপোনালোকৰ লাভ মোক শ্ব' কৰক যাতে মই মোৰ ভিডিঅ' বনাবৰ কাৰণে আৰু মটিভেট হওঁ আই হোপ আজিৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল আপোনালোকক মই লগ পাই আছো নেক্সট ভিডিঅ'ত মই শ্বেয়াৰ কৰিম মোৰ গ'ল ছেটআপ এণ্ড ডেইলি ৰুটিন তেনেহলে আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিছো আপোনালোকক লগ পাম মই নেক্সট ভিডিঅ'ত বাই বাই টেক কেয়াৰ